বিজেপি মোক ভাল পায়, আৰু কি ক'ম আৰু, বিজেপি মোক ভাল পায়। ময়ো বিজেপিৰ কোনো নেতাৰ লগত ব্যক্তিগত মোৰ যুদ্ধ নাই, মোৰ এটা নৈতিক যুদ্ধ। মই অহংকাৰৰ বিপক্ষে, মই অন্যায় বিপক্ষে, অত্যাচাৰৰ বিপক্ষে, আৰু দুখীয়া মানুহৰ ওপৰত আজি যে স্মাৰ্ট মিটাৰ লগত যি অত্যাচাৰ কৰিছে, আৰু যিদৰে মন্ত্ৰী আৰু মুখ্যমন্ত্ৰী যি অহংকাৰ আৰু অন্যায়, তাৰ বিপক্ষে মই মাত মাতি মই চামগুৰি সমষ্টিত উপনিৰ্বাচন সম্পৰ্কে প্ৰচাৰ কৰি আছিলোঁ। আৰু চাৰিওফালে ৰাইজে এটাই কথা কৈছে যে ক্ষমতা বৰ্তমান বিজেপি নেতৃত্বৰ মূৰত সোমাই গৈছে, আৰু তাৰ বাবে তেওঁলোকৰ অহংকাৰ, তেওঁলোকৰ অত্যাচাৰ বৃদ্ধি হৈছে। যোৱা যোৰহাট লোকসভা নিৰ্বাচনৰ সময় মই মাত্ৰ দেখিছিলোঁ যে অৰুণোদয় আঁচনি লৈ বিজেপি দলৰ নেতাসকলে ৰাইজক ভাবুকি দিছে, কিন্তু লোকসভা নিৰ্বাচনৰ ফলাফলৰ পিছত দেখা পাইছোঁ যে মুখ্যমন্ত্ৰী মহোদয়ে কিবা কাৰণত চৰকাৰী চাকৰিয়ালসকলক বেয়া পাইছে, চৰকাৰী কৰ্মচাৰীসকলক বেয়া পাইছে, আৰু তাৰ প্ৰমাণ এয়া নিৰ্বাচনত দেখা পাইছোঁ, য'ত বহুত আমাৰ চামগুৰি অঞ্চলৰ চৰকাৰী চাকৰি কৰা মানুহসকলক থাৰ্ড গ্ৰেড ফ'ৰ্থ গ্ৰেড তেওঁলোকে ট্ৰান্সফাৰ কৰিবলৈ ভাবুকি বিজেপি দলে দিছে। তো ট্ৰান্সফাৰ লৈ ভাবুকি মাত্ৰ ভোটৰ অংকৰত এনেকুৱা প্ৰমাণ আমি প্ৰথমবাৰ দেখা পাইছোঁ, আৰু সেইকাৰণে মানুহে আজি কংগ্ৰেছ দলৰ ফালে চাই আশা এটা দেখা পায় যে কংগ্ৰেছ দল আহিলে এইবোৰ চব কামবোৰ বন্ধ হ'ব। আৰু অহংকাৰৰ প্ৰমাণটো আমি যোৱাকালিও দেখা পালোঁ বিশ্বনাথত কি হ'ল, যে সন্ধিয়া ভাগত এজন মন্ত্ৰীৰ গাড়ী কনভয় খুন্দা খোৱাৰ পিছত এজন মানুহ নিহত হ'ল। মন্ত্ৰী দায়িত্ব নাছিলে নেকি যে কনভয়খিনি ৰখাই সেইজন মানুহক হস্পিটেললৈ লৈ যোৱা, যাৰে গাড়ী হওক, মই কোৱা নাই যে গাড়ী কোনোবা বিশেষ ব্যক্তিৰ গাড়ী আছিলে, কিন্তু কনভয়ৰ ভিতৰতো মন্ত্ৰী আছিল, কনভয়ৰ ভিতৰত বিজেপি বিধায়ক আছিল, কনভয়ৰ ভিতৰত বিজেপি মন্ত্ৰী আছিল, তেওঁলোকৰ দায়িত্ব নাছিলে নেকি যে নিজৰ কনভয়খিনি ৰখাই সেইজন ব্যক্তিক হস্পিটেল লৈ সেই তেওঁলোকৰ ঘৰৰ মানুহক খবৰ দিয়াটো, ৰাস্তাত যে পেলাই থৈ গুচি গ'ল, এইটোৱেই হ'ল তেওঁলোকৰ অসমীয়া মানুহৰ প্ৰতি তেওঁলোকৰ সন্মান শ্ৰদ্ধাৰ, এয়াই হ'ল এজন মন্ত্ৰীৰ কৰ্তব্য, এয়াই হ'ল এজন মন্ত্ৰীৰ দায়িত্ব, এজন আদিবাসী মানুহৰ প্ৰতি এয়া হ'ল তেওঁলোকৰ শ্ৰদ্ধা। আজি অসমৰ নাগৰিকৰ লগত আমি দেখা পাইছোঁ যে আজি তেওঁলোকে কিমান তললৈকে যাব পাৰে, আমাৰ গাড়ী কনভয়টো আমাৰ কনভয়বোৰ গতিত যায়, খুন্দা আমাৰ কনভয়ৰ পৰা হ'ব পাৰে, কিন্তু যদি ক'ৰবাত হয় তেতিয়া আমাৰ লগে লগে আমাৰ কৰ্তব্য যে নিজৰ কনভয়খিনি ৰখাই পুলিচ এস্কৰ্টে হওক বা আমাৰ লগত যিসকল আছে তেওঁলোকক আমি কওঁ যে এইজন ব্যক্তিক আমি হস্পিটেল লৈ যাওঁ, যিহেতু ৰাস্তা এক্সিডেণ্টত প্ৰত্যেক ছেকেণ্ড ইম্পৰ্টেণ্ট, প্ৰত্যেক ছেকেণ্ড প্ৰত্যেক মিনিট গুৰুত্বপূৰ্ণ, যদি আমি সময়মতে আমি চিকিৎসা দিব নোৱাৰোঁ তেতিয়া আৰু মানুহজন আমাৰ লগত থাকে বা নাথাকে সেইটোৱে নিৰ্ধাৰিত। এইটো লৈ আমাৰ দলীয় আৰু বিভিন্ন দলৰ মানুহৰ মাজত আলাপ আলোচনা হৈ আছে। আমি তথাপিও অহা কাইলৈ বিহালি গৈ আমাৰ নিজৰ তৃণমূল কৰ্মীসকলৰ লগত বৈঠক কৰিম, তেওঁলোকৰ কথাবোৰ জানিবলৈ আমি চেষ্টা কৰিম। আমি বৰ্তমানৰ সময়ত যেতিয়া কোনো সিদ্ধান্ত লোৱা হোৱা নাই আনুষ্ঠানিকভাৱে, আমি বৰ্তমানত তেওঁলোকৰ ভূমিকা কি হ'ব আমি তেওঁলোকৰ ৰায় ল'বলৈ বিচাৰোঁ, যিহেতু এই সময়ত মই বিহালী কংগ্ৰেছৰ তৃণমূল কৰ্মীৰ লগত থিয় দিবলৈ মই বিচাৰিছোঁ। আমি তেওঁলোকৰ ওচৰত গৈ আমি তেখেতৰ লগত মত বিনিময় কৰিম আৰু বিহালী অঞ্চলৰ ৰাইজৰ কথাবোৰ জানিবলৈ আমি চেষ্টা কৰিম। আনুষ্ঠানিক সিদ্ধান্তটো আমাৰ সামূহিকভাৱে হ'বগৈ, আনুষ্ঠানিক সিদ্ধান্ত আমাৰ নিখিল ভাৰত কংগ্ৰেছ সমিতি বা আমাৰ বিভিন্ন আমাৰ অসম সন্মিলিত মঞ্চৰ পৰা তেওঁলোকে প্ৰকাশ কৰিব। কিন্তু য'তে মই যাওঁ আমি দেখা পাইছোঁ যে বিজেপিৰ দলৰ ভিতৰতো কম শীতল যুদ্ধ হৈ থকা নাই। বিহালী কথাই কওক, বঙাইগাঁও কথা, অগপ কথাই কওক, ঢলাই কথাই কওক, প্ৰত্যেক অঞ্চলত মই দেখিছোঁ চৰ্চা আমাৰ, কিন্তু যুদ্ধ তেওঁলোকৰ দলত বেছি হৈছে। আমাৰতো অলপ টেকনিকেল কিছুমান চলি আছে,
কিন্তু বাস্তব যুদ্ধ তেওঁলোকৰ মাজত মই বেছি দেখা পাইছোঁ। সেইকাৰণে ক'ৰবাত আপোনালোকে দেখা পাইছে যে ঢলাইত এশ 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 ওপৰত মানুহে দল ত্যাগ কৰিছে বিজেপিৰ পৰা। সেইকাৰণে আপোনালোকে দেখা পাইছে বঙাইগাঁৱত যে মানুহবোৰ অগপ দল ত্যাগ কৰিছে। আজি আমাৰ ক্ষেত্ৰতো দেখা পোৱা নাই, বঙাইগাঁৱত এনেকুৱা খবৰ পাইছে, ঢলাইত এনেকুৱা বাতৰি পাইছে। আনকি বিহালীতো আমাৰ কংগ্ৰেছ দলে একদম ডিচিপ্লিন হৈ নিখিল ভাৰত কংগ্ৰেছ সমিতিৰ অন্তিম নিৰ্দেশৰ বাবে ৰৈ আছে। আমি কিমান ডিচিপ্লিন হৈ কাম কৰিছো। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।